Hello everyone, welcome to Advait IAS Academy and welcome to class. Okay, so আজি আমি ক্লাছত ডিসকাশন কৰিম most important 50 topics from Assam. Okay, যেহেতু আমি জানো যে প্ৰিলিমছত অসমৰ পৰা almost 35 plus question আহিব পাৰে. Okay, so আমাৰ অসম পাৰ্টটো বহুত বেছি ইম্পৰ্টেন্ট হয়, ঠিক আছে? So আমি ইয়াতে লৈ আহিছো যে top 50 important topics from Assam. Okay, আৰু আজি ক্লাছত আমি ডিসকাশন কৰিম 17 topics. ঠিক আছে? And যিখিনি টপিক লৈ আহিছো mostly related to government schemes. Government of Assamৰ important schemes বোৰ বিষয়ে আজি ডিসকাস কৰিম আৰু another 2-3 ক্লাছত আমি এই 50 টপিক ডিসকাশন কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। ঠিক আছে? So hope ইয়াৰ পৰা আমাৰ কিছুমান টপিক আমি পৰীক্ষাত ডাইৰেক্টলি বা ইনডাইৰেক্টলি ইয়াৰ পৰা কোৱেশ্চন আহিব পাৰে। ঠিক আছে? So let's start the topic my dear students আৰু এটো আমাৰ কি হৈছে this is a part 1. Okay? Part 1 হয় আজি। Okay, so hopefully আমি এক্সপেক্ট কৰিব পাৰো যে ইয়াৰ ওপৰত আমি আৰু দুটা ভিডিও আনিম। Okay, যত আমি এই 50টা টপিক আমি কমপ্লিট কৰিব পাৰিম। Okay, so আমি চাও যে ফাৰ্স্ট টপিকটো হ'ল যে মিছন বসুন্ধৰা। একেবাৰে হাইলি নিউজত আহি থাকে, ফ্ৰিকুৱেন্টলি নিউজত আহি থাকে। Okay, মিছন বসুন্ধৰা 3.0 ৰিসেন্টলি লঞ্চ কৰিছে for land reforms in Assam. Okay, it also promote what e-governance, okay, digitization of land records. Okay, so আমি ইয়াৰ বিষয়ে ডিসকাশন কৰিম in details যাতে ইয়াৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন আমি পৰীক্ষাত আহিব পাৰে। ওকে, আমি টপিকটো ডিসকাশন কৰিম, ইয়াৰ পৰা কোৱেশ্চন কেনেকুৱা আহিব পাৰে আমি ডিসকাশন নকৰো। অবজেক্টিভ কোৱেশ্চন মই এটা লৈ অহা নাই, বাট উইল ডিসকাস দি টপিক। ওকে, ইয়াৰ ট্যাগলাইনটো কি হয় যে এই ট্যাগলাইনটো খুলিব পাৰে মাই ল্যান্ড মাই ৰাইট। ওকে, সো মিছন বসুন্ধৰাৰ 3.0 টো আমাৰ কেতিয়া লঞ্চ কৰিছে? লঞ্চ ডেটটো ইম্পৰ্টেন্ট, অক্টোবৰ 20, 2024। ওকে, ফৰ হোৱাট? এক্সপান্ডিং Assam digital land governance framework by targeting more complex settlement and reclassification issues. Ekita top por ki dia goise mission bokundra 3.0 emphasize kora goise. Actually jeti mission bokundra hoy hetu government of Assam ketia introduce koise 2021 etu important. So jibur amar important schemes ase he schemes pur amar launch date to jana important. So অসমত যদি আমি চাও hardly we have 20 to 25 important schemes থাকিব। Okay, এই 25টা স্কিমৰ আমি কি জানিব লাগিব যে লঞ্চ ডেটটো কেতিয়া লঞ্চ কৰিছিলে এন্ড ইয়াৰ মিনিষ্ট্ৰি, নোডাল মিনিষ্ট্ৰি কোনটো হয়, নোডাল মিনিষ্ট্ৰি বা ডিপাৰ্টমেন্ট, কোনটো ডিপাৰ্টমেন্টে ইমপ্লিমেন্ট কৰিছে এইকিটা আমি জানিব লাগিব। সববোৰ স্কিমৰে নহয়, বাট যিকিটা আমাৰ এই 20-25টা আমি যিকিটা স্কিম পাম গভৰ্নমেন্ট অফ আসামৰ যিকিটা ইম্পৰ্টেন্ট স্কিমছ হয়, তেনেকে আমাৰ গভৰ্নমেন্ট অফ ইণ্ডিয়া যিকিটা ইম্পৰ্টেন্ট স্কিমছ আছে, গভৰ্নমেন্ট অফ ইণ্ডিয়া যিকিটা ইম্পৰ্টেন্ট স্কিমছ আছে, সেই স্কিমছবোৰ আমি ইমপ্লিমেন্টিং মিনিষ্ট্ৰি লগতে আমি ইমপ্লিমেন্টিং ডিপাৰ্টমেন্টটো আমি জানিব লাগিব। ঠিক আছে, সেইখিনি আমি আপকামিং ক্লাছত আমি লাহে লাহে ডিসকাশন কৰিম। ঠিক আছে, আৰু যাতে আমি এই ক্লাছটোত এটো চেষ্টা কৰা গৈছে যাতে আপোনালোকৰ এটা ভাল ৰিভিজন হয় আৰু যিবোৰ ইম্পৰ্টেন্ট টপিক হয় অসম ৰিলেটেড সেইবোৰ যাতে স্কিপ হৈ নাযায় বা সেইবোৰ যাতে আমাৰ থাকি নাযায়। Okay, fine. So mission বসুন্ধৰা originally কেতিয়া লঞ্চ কৰিছিলে 2021 ত, আৰু 2.0 টো আমাৰ 2022 ত লঞ্চ কৰিছিল আৰু 3.0 টো আমি 20 অক্টোবৰ 2024 এইকিটা ইম্পৰ্টেন্ট। ওকে, সো কিহৰ কাৰণে আমি মেইনলি লঞ্চ কৰিছিলো এই স্কিমটো? বিকজ টু ৰিভলিউচনাইজ দি ল্যান্ড গভৰ্নেন্স থ্ৰু ডিজিটাইজেশন, bring transparency in the system and to provide indigenous land right to our people. এইকিটা আমাৰ মেইন অবজেক্টিভ আছিল। ল্যান্ড ৰেকৰ্ডটো আমি কি কৰিব বিচাৰিছো? ডিজিটাইজেশন কৰিব বিচাৰিছো, আৰু আমি ল্যান্ড ৰেকৰ্ডত আমি কি আনিব বিচাৰিছো? ট্ৰান্সপাৰেন্সি আনিব বিচাৰিছো ল্যান্ড ৰিফৰ্মছত। ওকে, আৰু ইন্ডিজিনাস পিপলক আমি ইন্ডিজিনাস ল্যান্ড ৰাইটটো আমি প্ৰভাইড কৰিব পাৰিছো। সেইকাৰণে এই স্কিমটোৰ যিটো আমাৰ ট্যাগলাইন হ'ল যে মাই ল্যান্ড মাই ৰাইট। ওকে, যিটো আমি ফাৰ্স্ট স্লাইডতে দেখুৱা গৈছে এটো মনত ৰাখিব যে মাই ল্যান্ড মাই ৰাইট সুধি দিব পাৰে পৰীক্ষাত। ওকে, আমি এইবোৰ জানিব লাগিব, ভেৰি বেসিক থিং, আৰু এই বেসিক বস্তুবোৰৰ পৰা কোৱেশ্চনবোৰ আমাৰ সুধা দেখা যায়। এতিয়া নোডাল মিনিষ্ট্ৰি কোনটো হয়? মিনিষ্ট্ৰি অফ ৰেভিনিউ এণ্ড ডিজাস্টাৰ মেনেজমেন্ট, ভেৰি ইম্পৰ্টেন্ট। ওকে, তাৰপিছতে আমি চাম মিছন 2.0 আমাৰ কিহৰ ওপৰত ফোকাস কৰা গৈছিলে। ওকে, চাওক বেসিক্যালি আমাক এক খাস ল্যান্ড কি হয় সুধিব পাৰে, বা ভিজিআৰ পিজিআৰ ল্যান্ড কি হয়, নিউজত আছে, বহুত নিউজত আছে, ভাইভাটো সুধি দিব পাৰে, কেতিয়াবা অলৰেডি সুধিছেও ভিজিআৰ ল্যান্ড মানে কি হয়। ওকে, বা পিজিআৰ ল্যান্ড মানে কি হয়, বা কেতিয়াবা পৰীক্ষাত আমাক ইয়াৰ ফুল ফৰ্মটো সুধিব পাৰে। ওকে, সো হোৱাট ইজ খাস ল্যান্ড? ইজ আ গভৰ্নমেন্ট ওন ল্যান্ড। ওকে, খাস ল্যান্ড মানে কি হয় যে আমাৰ গভট ওন ল্যান্ড, গভৰ্নমেন্টৰ ল্যান্ড হয়। ওকে, যিবোৰ এতিয়ালৈকে
কোনো অৰ্গানাইজেশ্যন বা কোনো ইণ্ডিভিজুৱেলক কি কৰা নাই এলোকেট কৰা হোৱা নাই ওকে দিছ ইজ হোৱাট খাছ লেণ্ড আমি জানিব লাগিব ডেফিনেশ্যনটো তাৰোপৰি হোৱাট উই শুড নো হোৱাট ইজ ভিজিআৰ মানে কি হয় ফুল ফৰ্মটো জানিব লাগিব আৰু পিজিআৰ লেণ্ডৰ ফুল ফৰ্মটো কি হয় দিজ আৰ অলছ' হোৱাট ভিজিআৰ পিজিআৰ লেণ্ডবোৰ গভৰ্ণমেণ্ট ওন লেণ্ডেই হয় ঠিক আছে চ' ভিজিআৰ মানে হ'ল আমাৰ কি যে ভিলেজ গ্ৰেজিং ৰিজাৰ্ভ আৰু পিজিআৰ মানে হ'ল আমাৰ যে প্ৰফেশ্যনেল গ্ৰেজিং ৰিজাৰ্ভ ওকে এই বস্তুবোৰ আপোনালোকৰ ভাইভালৈকে ইম্পৰ্টেণ্ট ভিজিআৰ পিজিআৰ লেণ্ডৰ কি হয় সুধিব পাৰে খাছ লেণ্ড কি হয় সুধিব পাৰে ঠিক আছে চ' কোনোবাই যদি নাজানে লিখি ল'ব পাৰা যে গভৰ্ণমেণ্ট ওন লেণ্ড হয় এতিয়ালৈকে এইবোৰ লেণ্ড কি কৰা নাই যে আমাৰ কোনো ইণ্ডিভিজুৱেল বা কোনো অৰ্গেনাইজেশ্যনক কি কৰা নাই এলোকেট কৰা হোৱা নাই বুজি পাইছো ফাইন আমি প্ৰিচাইজলি ডিছকাশ্যন কৰিম আৰু ইয়াতে চাওক আফটাৰ দি ক্লাছ আমি গোটেই কণ্টেণ্টটো আমি আপলোড কৰি দিম আপোনালোকে ধুনীয়াকৈ পঢ়ি ল'ব পাৰিব কাৰণ গোটেইখিনি ইয়াতে লাইন বাই লাইন পঢ়িবলৈ গ'লে ক্লাছ উইল বি 3 hours 2 hours লাগি যাব আমাক ঠিক আছে চ' গতিকে আমি যিবোৰ ইম্পৰ্টেণ্ট পইণ্ট ইম্পৰ্টেণ্ট ডেফিনেশ্যন সেইখিনি আমি ইয়াতে ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিম ঠিক আছে এতিয়া ইয়াতে মিছন বসুন্ধৰা পৰ্টেলৰ আণ্ডাৰত 9টা লেণ্ড ৰিলেটেড ছাৰ্ভিচেছ আমি প্ৰভাইড কৰা গৈছে চ' দিজ আৰ দি হোৱাট 9 লেণ্ড ৰিলেটেড ছাৰ্ভিচেছ হুইচ উইল বি প্ৰভাইডেড ইন মিছন বসুন্ধৰা পৰ্টেল ওকে চ' মোবাইল নম্বৰ আপডেশ্যন ওকে লিগেচি ডাটা আপডেশ্যন ওকে এলটমেণ্ট চাৰ্টিফিকেশ্যন এইবোৰ কি হয় যে এই 9টা ছাৰ্ভিচ যিকেইটা আমাৰ মিছন বসুন্ধৰা পৰ্টেলত প্ৰভাইড কৰা গৈছে এইকেইটাও আমি জানিব লাগিব যে কোনকেইটা দিয়া গৈছে কেতিয়াবা ইয়াৰ পৰাই আমাৰ ষ্টেটমেণ্ট বেছ কুৱেশ্যন পঢ়াই দিব পাৰে সুধিব পাৰে ঠিক আছে ইম্পৰ্টেণ্ট হয় যিহেতু স্কিমটো বহুত বেছি ইম্পৰ্টেণ্ট ওকে চ' এইটো কাইলৈ আমি মেইনছত যদি কাইলৈ আমাৰ ই গভাৰ্নেন্স ইন লেণ্ড ৰিফৰ্মছ সোধে তেতিয়া আমি মিছন বসুন্ধৰাটো লিখিবই লাগিব ঠিক আছে বা কাইলৈ যদি মোক সোধে যে ই গভাৰ্নেন্স প্ৰমোট কৰিবৰ কাৰণে গভৰ্ণমেণ্ট অফ আছামে কি কৰিছে কোৱা তেতিয়াও আমি মিছন বসুন্ধৰাৰ বিষয়ে ক'ব লাগিব ওকে চ' ডেটছ ৱাই আমি জানিব লাগিব গেটিং চ' ইয়াৰ পিছত আমি ডিছকাশ্যন কৰিম আনাডাৰ ইম্পৰ্টেণ্ট আপডেট ওকে যিটো আমাৰ ৰিচেণ্ট বাজেট স্পীচত অনাৰেবল ফাইনেন্স মিনিষ্টাৰ অফ আছাম কৈছে যে গভৰ্ণমেণ্ট এইটো বাজেটত মেনশ্যন আছে 2025-26 বাজেটত ঠিক আছে যিটো মিছন বসুন্ধৰা 3.0 তেখেতে স্পীচ দিছিলে তাৰ একেবাৰে লাষ্ট পইণ্টটো এইটোৱে আছিলে সেইটো মই সেইকাৰণে ক'ৰ পৰা আনিছোঁ আছাম বাজেটৰ পৰা আনিছোঁ যে কৈছে যে প্ৰতিটো ৰেভিনিউ চাৰ্কুলত কি এষ্টাব্লিছ কৰাৰ কথা কৈছে ছেটআপ কৰাৰ কথা কৈছে যে লেণ্ড গভাৰ্নেন্স লেব এটা ছেটআপ কৰিব এইটো গভৰ্ণমেণ্টে কি কৰিছে প্ৰপ'জ কৰিছে প্ৰিলিমছত সুধিব পাৰে কাৰণ বাজেটটো আমাৰ এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ঠিক আছে চ' লেণ্ড গভাৰ্নেন্স লেব এষ্টাব্লিছ কৰিব ৰেভিনিউ চাৰ্কুলবোৰত ওকে তাৰোপৰি আৰু কি কৈছে যে গাঁও প্ৰধান প্লেজ এ ভেৰি ক্ৰুচিয়েল ৰোল ইন ভিলেজ লেভেল গভাৰ্নেন্স এতিয়া কৈছে যে গাঁও প্ৰধানসকলৰ যিটো মন্থলি অনৰিয়াম আছে সেইটো 9,000 ৰুপিজৰ পৰা ইনক্ৰিজ কৰি পেলাই 14,000 ৰুপিজ কৰিব ওকে আৰু এইটো কেতিয়াবা ইমপ্লিমেণ্ট কৰিব 1 October 2025 বুজি পাইছো ক'ৰ পৰা আনিছো দুটা পইণ্ট ফ্ৰম আছাম বাজেট 25-26 ভেৰি ইম্পৰ্টেণ্ট ওকে এই টপিকখিনি বনাওঁতে আউটমষ্ট আমি কেয়াৰ লোৱা গৈছে যাতে ইম্পৰ্টেণ্ট যিবোৰ আপডেট আহিছে বাজেটত সেইবোৰ যাতে মিছ হৈ নাযায় ঠিক আছে চ' ভেৰি ইম্পৰ্টেণ্ট ইনফৰমেশ্যন উই মে এক্সপেক্ট কুৱেশ্যন তাৰোপৰি কাইলৈ যদি মোক লেণ্ড গভাৰ্নেন্সৰ ওপৰত মেইনছতো কুৱেশ্যন আহে তেতিয়া মই এইটো লিখিব পাৰিম গভৰ্ণমেণ্টে যে প্ৰপ'জ কৰিছে ওকে ৰুৰেল গভৰ্ণমেণ্টৰ ওপৰত কিবা কুৱেশ্যন আহিলে গাঁও প্ৰধানক যে অনৰিয়ামটো ইনক্ৰিজ কৰিছে গভৰ্ণমেণ্টে সেইটো আমি মেনশ্যন কৰিব পাৰিম ওকে ভেৰি ইম্পৰ্টেণ্ট আৰু এই বস্তুবোৰ আমাৰ মেইনছৰ কাৰণে ভেলু এডিশ্যন হিচাপে ইউজ হ'ব ওকে চ' ভেৰি ইম্পৰ্টেণ্ট টপিক আপোনালোকে নোট বনাব বুলি মই আশা কৰি লৈছোঁ ওকে নেক্সট ইম্পৰ্টেণ্ট স্কিম ডেট ইজ অৰুণোদয় 3.0 ওকে ভেৰি ইম্পৰ্টেণ্ট নিউজ পেপাৰখন মিলিলে অৰুণোদয়ৰ ওপৰত আমাৰ টপিক আহিয়ে থাকে এডিটৰিয়েলছ হওক ওকে ফ্ৰণ্ট পেজ হওক চবতে আহি থাকে এণ্ড উই কেন ৰিলেট ইট টু ওমেন এম্পাৱাৰমেণ্ট য়েছ অৰ ন' চ' এইটো কিয় লঞ্চ কৰিছে কেতিয়া লঞ্চ কৰিছে ছেপ্টেম্বৰ 3.0টো কেতিয়া লঞ্চ কৰিছে ছেপ্টেম্বৰ 19, 2024 বাই গভৰ্ণমেণ্ট অফ আছাম ষ্ট্ৰেংথেনিং ডিৰেক্ট ফিনান্সিয়েল ছাপৰ্ট টু ইকনমিকেলি কাক যিসকল ইকনমিকেলি ভালনাৰেবল হাউচ হোল্ড হয় ইকনমিকেলি উইকাৰ ছেকশ্যন অফ দি ছ'চাইটি অফ আৱাৰ ষ্টেট তেওঁলোকক কি কৰিবৰ কাৰণে ছাপৰ্ট কৰিবৰ কাৰণে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে আমি এই অৰুণোদয় 3.0টো আনিছোঁ মন্থলি কিমান দিব 1,450
50 rupees. আৰু অৰুণোদয় 1 টো আমি কেতিয়া লঞ্চ কৰিছিলো 2 অক্টোবৰ 2020. Very important point. ঠিক আছে এতিয়া আমি বাজেট স্পিচটো আমি চাম ওকে কোনটো নোডেল মিনিষ্ট্ৰি হয় সেইটো চাম যে দিস ইজ মিনিষ্ট্ৰি অফ ফিনান্সৰ আন্ডাৰ থাকিব অবজেক্টিভটো আমি ডিসকাশন কৰিছো অলৰেডি ডিবিটি কৰিব ওকে সো আমাৰ বেনিফিচিয়াৰি এতিয়ালৈকে কিমান 37.2 lakhs নিউ বেনিফিচিয়াৰি এড কৰা গৈছে এটো বাজেটৰ পৰা আনিছো দিস ইজ ফ্ৰম বাজেট 2025-26 25-26 বাজেট স্পিচত অনাৰেবল ফাইনেন্স মিনিষ্টাৰ অফ আসামে এটো মেনশন কৰিছে ওকে so this is what 1250 টকাকে দিব ওকে মই অলপ আগতে মিস ইনফৰমেশন এটা দিয়া গৈছে do mind it is 1250 rupees every month okay issued cash transfer what কিমান amount দিব 1250 টকা দিব okay to bring stability and self reliance to service homes to make their own choices regarding health nutrition and essential needs এই যিবোৰ বেসিক নেসেসিটি আছে এইবোৰ যাতে কি কৰিব পাৰে মিট কৰিব পাৰে regarding health regarding nutrition regarding essential needs যাতে সেইবোৰ তেওঁলোকে এফৰ্ড কৰিব পাৰে okay and to bring stability and self reliance to those economically weaker or vulnerable section of the society আৰু ইয়াৰে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব যে permanent resident of Assam হ'ব লাগিব okay so this is very important my dear students যে কিমানকে দিব cash transfer কিমান কৰিব 1250 টকা okay how much 1250 rupees every month এই amount বহুত important option 1250 থাকিব 1400 থাকিব 1350 থাকিব okay 1000 থাকিব গতিকে এটো আপোনালোকে মাইন্ড কৰিব যে 1250 টকা প্ৰতি মাহে দিব ঠিক আছে okay আমি ফার্স্ট এলিজিবিলিটি ক্ৰাইটেৰিয়াটো চালো দেন কোনে এপ্লাই কৰিব পাৰে উইডো আনমেৰিড ওমেন এইসকল কোনে কোনে এপ্লাই কৰিব পাৰে এটা আমি লিখা আছে আৰু এটা বস্তু এটা চাব লাগিব যে তেওঁলোকৰ মন্থলি ইনকাম লেস দেন 2 lakhs হ'ব লাগিব সৰি এনুৱেল ইনকাম নট মন্থলি ইনকাম এনুৱেল ইনকাম কিমান হ'ব লাগিব লেস দেন 2 lakhs হ'ব লাগিব তাতকে যদি ওপৰত এনুৱেল ইনকাম হয় তেতিয়া ইয়াতে এপ্লাই কৰিব নোৱাৰে ওকে সো কোনে কোনে এপ্লাই কৰিব নোৱাৰিব who can't apply we have given here okay এখিনি আৰু আমি ডিসকাস কৰিব নালাগে আমি নিজে উলিয়াই ল'ব পাৰিম যে যিখিনি মানুহ এনুৱেল ইনকাম more than 2 lakhs কোনোবা যদি গভৰ্ণমেণ্ট এমপ্লয়ি আছে এমপি এমএলএ ওকে গভৰ্ণমেণ্ট অফিচাৰ্স আছে গভৰ্ণমেণ্ট এমপ্লয়ি আছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে ঠিক আছে ফাইন ভেৰি ইজি দেন প্ৰজেক্ট ৰিহাব ইজ अगेन ভেৰি ইম্পৰ্টেন্ট এক্সপেক্ট কৰিব পাৰো ইয়াতে পৰীক্ষাত কোৱেশ্চন কেনেকৈ আহিব যে প্ৰজেক্ট ৰিহাব ইজ ৰিলেটেড টু what ওকে সো এটো কোনে ইমপ্লিমেন্ট কৰিছে ইন্ট্ৰোডিউস কোনে কৈছে দি KVIC খাদি এন্ড ভিলেজ ইন্ডাষ্ট্ৰি কমিশনে এটো কি কৰিছে ইন্ট্ৰোডিউস কৰিছে ইন আৱাৰ ষ্টেট আসাম in Gwalpara district after it was successfully implemented in Karnataka to mitigate what human elephant conflicts using what bee fence ekitai ama keyword hoy bee fencing use koribo aru human elephant conflict jata mitigate koribo pare fight koribo pare getting so project rehab is related to what this is etu eta ami picture ta dia goisa apnaloke sai lebo paribo it is related to mitigate elephant human conflict man elephant conflict by using bee fence kune launch korise KVIC বুজি পালো bee fence use koribo yate okay so next go to another important topic so yate ami KVIC uporu dia ase je it is a statutory body hekhini apnaloke nije sai lebo paribo but project rehab is very important okay project rehab is very important news ot ase khudibo pare very important topic next আমি ডিসকাশন কৰিম আসাম সোলাৰ প্ৰজেক্ট ওকে এই টপিকটো আমাৰ মেইনছৰ কাৰণে ইম্পৰ্টেন্ট সোলাৰ এনাৰ্জি প্ৰমোট কৰিব কাৰণে অসম গভৰ্ণমেণ্টে কি কৰিছে ঠিক আছে কি কি প্ৰজেক্ট আমি হাতত লৈছো সোলাৰ প্ৰজেক্ট ইজ এ জয়েন্ট ভেঞ্চাৰ বিটুইন আসাম পাৱাৰ APSC and Oil India okay ইয়াতে আমি চাম যে অসমত কি কি আমাৰ সোলাৰ প্ৰজেক্ট আছে মেজৰ সোলাৰ ইনিচিয়েটিভ ইন আসাম ভেৰি ইম্পৰ্টেন্ট এখন আমি ফ্লোটিং সোলাৰ প্লান্ট বনাইছো কত মৰিগাঁও ডিস্ট্ৰিক্টত ফাৰ্স্ট অফ হিজ কাইন্ড ইন নৰ্থ ইষ্ট ইণ্ডিয়া ভেৰি ইম্পৰ্টেন্ট এটো খুদিব পাৰে সোলাৰ ফ্লোটিং সোলাৰ প্লান্ট আমি কত আছে আমাৰ অসমত মৰিগাঁৱত আছে
ওকে এটো আমি পিকচাৰ দেখুৱা গৈছে তাৰ উপৰি আমগুৰি যেটো আমাৰ সোলাৰ প্লান্ট শিৱসাগৰ হয় দিস ইজ দি লাৰ্জেষ্ট ওকে এটো পিকচাৰটো আমি ইয়াতে দেখুৱা গৈছে inauguration of 70 megawatt amguri solar park very important then sunitpur solar project 1000 megawatt floating solar power okay বিশেষকৈ আমাৰ কাৰণে important this এটা important okay আৰু floating solar plant to ক'ত আছে নৰ্থ ইষ্ট ইণ্ডিয়া প্ৰথম হয় এটো মৰিগাঁও ডিস্ট্ৰিক্টত আছে ওকে পিকচাৰটো মই ইয়াতে দিয়া আছে দিস ইজ ইন মৰিগাঁও ডিস্ট্ৰিক্ট very important এবোৰ টপিক আমি কেতিয়াও স্কিপ কৰি যাব নোৱাৰো মানে আৰু এবোৰ আমি মেইনছটো লিখিব পাৰিম ঠিক আছে very important মেইনছ ভাইবা সবতে okay next আমি ডিসকাশন কৰিম যে ডিজিটাল ইনিশিয়েটিভ অফ গভৰ্নমেন্ট অফ আসাম তো কাবা যদি কিবা ডাউট থাকে কিবা খুদিব লগা থাকে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই খুদিব পাৰিব okay fine so ই গভৰ্নেন্স বা ডিজিটাল ইনিশিয়েটিভ গভৰ্নমেন্টে কি লৈছে কোনখিনি লৈছে মেজৰ ইনিশিয়েটিভ কি হয় হেতু আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট okay to bring transparency in the system to bring efficiency in the system to bring openness in the system okay so digital initiative loar lage lage amar system to governance system to ki hoise je it is open and aru ki hoise amar transparent aru ki hoise effective hoine আৰু তাৰ লগতে কি হৈছে যে মানুহৰ আমাৰ কি হৈছে পাব্লিক ট্ৰাষ্ট বিল্ড আপ হৈছে পাব্লিক ট্ৰাষ্ট ওকে দেন আমি কি কব পাৰো যে সিস্টেমটো আমাৰ মোৰ একাউন্টেবল হৈছে হয়নে আৰু কি হৈছে ইফেক্টিভ এন্ড ইয়াতে মই আৰু এটা ৱৰ্ড লিখম ফাষ্ট হৈছে কামবোৰ এতিয়া কি হয় আমাৰ সোনকালে হয় পাব্লিক ট্ৰাষ্টটো আমাৰ বাঢ়িছে ওকে yes or no okay the government of Assam has implemented several e-governance initiative using ICT to enhance public service delivery system to amar ki hoise etia enhance hoise very effective hoise hunkale service bu kidibo parise amak deliver koribo parise aru grievances redressal system to amar ki hoise aru beshi strengthen hoise and administrative transparency is okay so etia major initiative ki hoy hekita ami sam CP grams full form খুদিব পাৰে যে CP grams কি হয় centralized public grievance redressal and monitoring system এটো কি হয় এটা 24/7 প্ল্যাটফর্ম হয় যত পাবলিকে কি কৰিব পাৰে সিটিজেনে কি কৰিব পাৰে কমপ্লেইন তাতে গ্রিভেন্স লস কৰিব পাৰে সেৱা সেতু পোর্টাল very important okay এতিয়া আমাৰ কি দিয়া গৈছে সেৱা সেতু পোর্টালৰ কাৰণে টাইম বাউন্ড সার্ভিস ডেলিভারি টাইম বাউন্ড সময়মতে সার্ভিস ডেলিভারি দিবই লাগিব নহলে আনসারেবল হ'ব okay then mission বসুন্ধৰা already আমি ডিসকাশন কৰি আইছো land reforms কাৰণে land reforms yes or no then সদভাৱনা পোর্টাল okay এটো প্ৰথমতে আমাৰ সেক্ৰেটাৰিয়েটত আমাৰ লঞ্চ কৰিছিলে যিমানখিনি পেন্ডিং ফাইলছ আমাৰ আছে সেইখিনি যাতে কি কৰিব পাৰে ক্লিয়াৰ কৰিব পাৰে okay next important is the কৃতজ্ঞতা portal very important it is related to what retired personnel কাৰণে to track pension status and submit documents online very important kritogota portal to amar porikha kane bahut important very important mission sadbhavana is very important okay বসুন্ধৰা কি হল related very important এইবোৰ আমি জানিবই লাগিব আৰু মেইনছৰ কাৰণে important steps taken by government of Assam to promote e-governance in our state বুলি কলে ইকিটা আমাৰ মনত একদম আহিয়ে যাব লাগিব আৰু আমি তাতে ভাবিবৰ কাৰণে কোনো আমাৰ সময় নাই এটাত ওকে সেৱাৰ সেতু পোর্টাল সিপি গ্রাম আমি এবোৰ লিখিব পাৰিব লাগিব ওকে সো এই কন্টেন্টটো আপোনালোকক মেইনছত বহুতখিনি হেল্প কৰিব আসাম পেপাৰখনত নট অনলি ইন আসাম পেপাৰ আনসাৰ ৰাইটিংটো এছে ৰাইটিংটো হেল্প কৰিব তাৰোপৰি আমাৰ যিখন গভৰ্নেন্স পেপাৰ ওকে জিএস পেপাৰ 2 তাতো আমাক হেল্প কৰিব অসমৰ ইনিচিয়েটিভবোৰ আমি লিখাত ওকে সো নেক্সট আমি চাম প্ৰজ্ঞান ভাৰতী স্কিম it is related to what to promote higher education access and extend in our state kuntu department implement korise department of higher education government of Assam objective to ki hoje to enhance to higher education for economically weaker students it is important
এটা কথা মনত ৰাখিব যে প্ৰজ্ঞান ভাৰতী স্কিমটো হায়াৰ এডুকেশ্যন ৰিলেটেড হয় কাইলৈ অপশ্যন সুধিব পাৰে প্ৰজ্ঞান ভাৰতী স্কিম কিহৰ কাৰণে হয় প্ৰাইমেৰী এডুকেশ্যন সেকেন্ডাৰী এডুকেশ্যন হায়াৰ এডুকেশ্যন তেনেকৈ দিব পাৰে চ' দিছ ইজ ফৰ হোৱাট হায়াৰ এডুকেশ্যন সেইকাৰণে ডিপাৰ্টমেণ্ট অফ হায়াৰ এডুকেশ্যন এইটো ইমপ্লিমেণ্ট কৰি আছে provide financial and material support to facilitate uninterrupted education প্ৰজ্ঞান ভাৰতী স্কিম ওকে হায়াৰ এডুকেশ্যন এইটো কিৱৰ্ডটো আমাৰ কি হয় পৰীক্ষাৰ কাৰণে হায়াৰ এডুকেশ্যনৰ কাৰণে হয় আৰু কাক কাৰণে হয় ফৰ ইকনমিকেলি উইকাৰ ষ্টুডেণ্টছ সবৰ কাৰণে নহয় কিন্তু ফৰ ইকনমিকেলি উইকাৰ সেকশ্যন ওকে ফাইন চ' তেওঁলোকক দিজ আৰ দি ফিচাৰ্ছ টেক্সট বুক এছিষ্টেঞ্চ দিব rupees 1,000 to 1 lakh students and 1,500 to graduate and 2,000 to postgraduate students. Mass dues দিব 1,000 rupees per month per student. Okay, so এইবোৰ কিহৰ আন্ডাৰত আহিব প্ৰজ্ঞান ভাৰতী স্কিমৰ আন্ডাৰত আহিব গতিকে এইকেইটা আমি মনত ৰাখিব লাগিব এডুকেশ্যন লোন সাবসিডি দিব ওয়ান টাইম 50,000 লৈকে so these are the features of the scheme very important so অসমত হায়াৰ এডুকেশ্যন প্ৰমোট কৰিব কাৰণে আমি কি স্টেপছ লৈছো তেতিয়া আমি প্ৰজ্ঞান ভাৰতী আন্ডাৰত এইকেইটা কথা ক'ব পাৰিব লাগিব ওকে যে গ্ৰেজুৱেট ষ্টুডেণ্টক 1,500 টকাকে দিব ওকে কিতাপ কিনিবৰ কাৰণে পোষ্ট গ্ৰেজুৱেটক কিমান দিব 2,000 rupees মেছ ডিউজ দিব 1,000 rupees per month এডুকেশ্যন লোন যদি কোনোবাই লৈছে তেওঁলোকক 50,000 লৈকে ওয়ান টাইম সাবসিডি দিব গেটিং এলিজিবিলিটি ফৰ ফ্ৰী এডমিশন দিব ওকে সো দিজ আৰ দি ইম্পৰ্টেন্ট কি ফিচাৰ্ছ অফ প্ৰজ্ঞান ভাৰতী স্কিম to promote higher education in our state for what যিসকল মানুহ আমাৰ ইকনমিক্যালি উইকাৰ হয় ইকনমিক্যালি উইকাৰ সেকশন অফ দি সাইড সেইখিনি ষ্টুডেণ্টক ওকে কিন্তু তাৰ কাৰণে পেৰেণ্টছে কি কৰিব নোৱাৰিব গভৰ্ণমেণ্ট বা পিএছইউত জব কৰিব নোৱাৰিব আৰু তেওঁলোকৰ ৰেচন কাৰ্ড থাকিব লাগিব ইনকাম সাৰ্টিফিকেট থাকিব লাগিব ওকে নেক্সট ডিসকাশন কৰিম আমি মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম very important schemes to promote girls education in our state okay and to curb child marriage okay এই নিযুত মইনা স্কিমটো বহুত নিউজৰ আছে লাষ্ট টাইম মেইনছটো আহিছে ওকে ইয়াতে আমি কি কৰিব বিচাৰিছো যে ফিনান্সিয়েল ইনসেন্টিভ দিব 10,000 for class 11 admission যদি কোনোবাই লয় and 12,500 টকা দিব ফৰ গ্ৰেজুৱেট এডমিশন এণ্ড 25,000 ফৰ পোষ্ট গ্ৰেজুৱেশ্যন ওকে মানে পাৰ মান্থ তেওঁলোকক 1,000 কে দিব ইয়াতে 1,000 পাৰ মান্থ ওকে কাৰণ আমাৰ দুমাহ স্কুল বা কলেজ আমাৰ অসমত বন্ধ থাকে ইয়াতে কিমান দিব 1,250 টকাকে দিব পাৰ মান্থ গ্ৰেজুৱেশ্যনত আৰু পিজিত কিমান দিব 2,500 টকাকে দিব পাৰ মান্থ আৰু 10 মাহৰ কাৰণে দিব গতিকে 25,000 টকা আৰু এটো কোনে ইমপ্লিমেন্ট কৰিব ডিপাৰ্টমেন্ট অফ হায়াৰ এডুকেশ্যন আৰু কোন এলিজিবল হ'ব ইয়াতে অনলি গাৰ্লছ চাই এটো মনত ৰাখিব আৰু তেওঁলোক কি হ'ব লাগিব আনমেৰিড হ'ব লাগিব দেই কিন্তু ইয়াতে আৰু এটা কথা আছে যে পিজি বা বিএড কৰি থকা ছোৱালী যদি মেৰিডো হয় ইয়াতে মেৰিডটো কি হয় এলাউ কৰা গৈছে ঠিক আছে বাট আপ টু দিস গ্ৰেজুৱেশ্যন কমপ্লিট নকৰালৈকে তেওঁলোক মেৰিড হ'ব নোৱাৰিব যদি মেৰিড হয় তেতিয়া তেওঁলোকৰ সেই ইনসেন্টিভটো ফিনান্সিয়েল ইনসেন্টিভটো কি হৈ যাব বন্ধ হৈ যাব বাট পিজিত মেৰিড ইজ এলাউড ওকে এই পইণ্টটো মনত ৰাখিব লাষ্ট টাইম মেইনছটো আহিছে দেই এইটো ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা আমি প্ৰিলিমছত কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ মন্থলি কিমান দিব বা ইয়েৰলি কিমান দিব ওকে মেৰিড হ'ব লাগিব নালাগে গেটিং ভেৰি ইম্পৰ্টেণ্ট এইটো মই এটা এই টপিকটো মই এটা 5 ষ্টাৰ দি দিছো মেইন প্ৰিলিমিনেট আপোনালোকে এক্সপেক্ট কৰিব পাৰে ইয়াৰ পৰা কুৱেশ্যন ডাইৰেক্টলি বা ইনডাইৰেক্টলি আহিব পাৰে ওকে আৰু আমি এইটো বাজেটৰ এটা আপডেট এটা মই দিয়া গৈছে যে 391 crore rupees দিয়া গৈছে ইম্পৰ্টেণ্ট ডাটা হয় নিযুত মইনা স্কিমৰ কাৰণে 391 crore for the fiscal year 2025-2026 important next come to question number 8 মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান launch on September 30, 2024 first disbursal kora goise distribute kora goise the Assam Chief Minister distributed the first tranche of 75,000 rupees to each this much beneficiaries etu nukhude
but ইয়াৰ main objective to কি হয় যে to promote self reliance and entrepreneurship among Assamese youth আৰু ইয়াতে কি কৰিব তেওঁলোকক financial support কৰাৰ উপৰিও তেওঁলোকক কি দিব skill based support দিব upskilling কৰিব very important যে ইয়াৰ objective to কি হয় যে আমি self reliance Assam আত্মনিৰ্ভৰ অসম গঢ়িবৰ কাৰণে আমি কি কৰিম আৰু আমি ইয়াতে entrepreneurship আমি promote কৰিম সেই কাৰণে তেওঁলোকক আমি কি কৰিম যে আমাৰ যিসকল youth হয় educated youth তেওঁলোকক আমি financial support দিম তাৰ উপৰি তেওঁলোকক আমি skill development আমি কৰিম তেওঁলোকক আমি training দিম ওকে কাৰোবাৰ যদি কিবা ডাউট থাকে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই সুধিব পাৰিব ওকে সো ইয়াতে আমি যদি চাম কোনোবা যদি টেকনিক্যাল ডিগ্ৰী হোল্ডাৰ থাকে তেওঁলোকক আপ টু 5 লাখ লৈকে দিব ইঞ্জিনিয়াৰিং এমবিবিএছ এগ্ৰিকালচাৰ তেওঁলোকক 5 লাখ লৈকে তেওঁলোকক সাপোৰ্ট কৰিব 2 লাখ গ্ৰান্ট এণ্ড 2 লাখ লোন ওকে একিটা আমি চাই ললে হল যে কাক কেনেকে দিব ডিগ্ৰী হোল্ডাৰ কেনেকে দিব ওকে this is important next ইয়াতে আমি আৰু এটা পইণ্ট মই আনিছো যে এটো যেটো বাজেটত মেনশন আছে very important point যে to promote inclusivity okay এটো বাজেটৰ পৰা ডাইৰেক্টলি মই আনিছো বস্তুটো in the governance system এই স্কিমটোত চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযানত যিমানখিনি বেনিফিচিয়াৰি লব গভৰ্ণমেণ্টে তাৰে 4% কি হ'ব আমাৰ দিব্যাংগন হ'ব এটো ইম্পৰ্টেন্ট স্টেটমেন্ট বেস কোৱেশ্চন খুদিব পাৰে to bring to promote inclusivity in our governance system এই দিব্যাংগনকো আমি ইয়াতে ইনক্লুড কৰিছো যিমান আমি গভৰ্ণমেণ্টে কি কৰিব সিলেক্ট কৰিব ফৰ দিস CM AAA ওকে তাৰে কি হ'ব যে 4% আমি দিব্যাংগন লব very important point আৰু এটো এক্সাম্পলস আমি কাইলে inclusive governance and main shot আমি কি কৰিব পাৰিম ইয়াতে আমি এই গভৰ্ণমেণ্টৰ এই ডিসিশনটো কথা আমি লিখিব পাৰিম সো এই বস্তুবোৰে কি ইউজ হ'ব জানোনে আমি ইন আ মেইনছ এক্সামিনেশন বা ভাইভাত ভ্যালু এডিশন সবে এই পইণ্ট লিখিব নোৱাৰে কিন্তু কাৰণ তাৰ কাৰণে বাজেটখন ভালকে পঢ়িব লাগিব কোনটো স্কিমৰ আন্ডাৰ গভৰ্ণমেণ্টে কি আনিছে ঠিক আছে তেতিয়া এই পইণ্টছ বোৰ উলিয়াই পেলাই লিখিব পাৰিব যোনে নপঢ়ে তেওঁলোকে লিখিব নোৱাৰিব কিন্তু ঠিক আছে সো these are value addition point dear students okay very important সেইকাৰণে মই ক্লাছত কৈছো যে এই কন্টেন্টটো আমি যেটা ডেভেলপ কৰিছো আউটমোষ্ট আমি কেয়াৰ লৈছো যাতে মোস্ট ইম্পৰ্টেন্ট আপডেট যিবোৰ আমাৰ বাজেটত আছে বা ৰিসেন্ট যিবোৰ আপডেট আহিছে গুটেখিনি যাতে আমি ইয়াতে আনিব পাৰো আৰু এটো বছৰৰ কাৰণে 773 crore rupees কি কৰিছে গভৰ্ণমেণ্টে এলোকেট কৰিছে হেতুতকৈ ইম্পৰ্টেন্ট পইণ্ট যে 4% people will be from Divyang that is very important inclusivity inclusive society বুজি পাইছো inclusivity in governance then we can write it এখানে মই এটো ৰেট কৰি দিছো বাজেটত মেনশন আছে এটো নেট্ৰ প্ৰজেক্ট very important খুদিব পাৰে অসমক কোট এই প্ৰজেক্টটো স্টাৰ্ট কৰিছে চন্দ্ৰপুৰত ইয়াৰ কাৰণে কি কৈছে 200 বিঘা মাটি এলোকেট কৰিছে ইছৰো নেট্ৰ প্ৰজেক্ট নেট্ৰ সেন্টাৰ ওকে এন্ড ৰিসেন্টলি ইছৰো চিফ চন্দ্ৰপুৰৰ সেই প্লেসটোত ভিজিট কৰিছে সেইকাৰণে ইছৰো চিফ জনৰ নামটো ইম্পৰ্টেন্ট ওকে very important so who is the present ISRO chief anyone কোনোবাই যদি পাৰা কোৱাচোন present এটো চাই লবা দেই present ISRO chief expect কৰিব পাৰা যেহেতু he had visited this metro center in our state okay this is your work এটো আপোনালোকে চাই পেলা কমেন্ট কৰক নহলে লিখি থৈ দিয়ক পৰীক্ষাত এক্সপেক্ট কৰিব পাৰে যেহেতু he had visited in our place recently in the month of April okay V Narayana if I'm not wrong okay check it do check it okay fine very important
সো এনেকে আমি বস্তুটো কি কৰিব পাৰো যে এক্সপেক্ট কৰিব পাৰো কোৱেশ্চন এনেকে আমাৰ আহিব ষ্টেটিকৰ লগত যেতিয়া কাৰেন্টটো আমি কি কৰিম কানেক্ট কৰি পঢ়িম তেতিয়া আমি গম পাওঁ যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে next we will going to discuss about another important topic that is Assam police reforms আহিব পাৰে অসম পুলিচৰ ৰিসেন্ট ডেজত আমি কি কি ৰিফৰ্মছ আনিছো ওকে on physical fitness BMI আনিছো ন BMI ইন্ট্ৰোডিউস কৰিছে বডি মাস ইনডেক্স সাইবার সিকিউৰিটি কাৰণে অসম গভৰ্ণমেণ্টে কি স্কিম আনিছে citizen centric policing provide কৰিব কাৰণে অসম গভৰ্ণমেণ্টে কি কৰিছে ওকে structural modernization to create a smart police force কি আমি steps লৈছে অসম গভৰ্ণমেণ্টে ওকে সো তাৰে ভিতৰত যদি আমি চাওঁ যে BMI testing body mass index testing okay Assam cyber dome project very important okay high tech center for cyber security and innovation okay Assam cyber dome project very important পৰীক্ষাত আহিব পাৰে cyber dome project to কি হয় okay through this আমি কি কৰিব বিচাৰিছো যে focus on cyber investigation cyber forensic social media monitoring and ইয়াৰ কাৰণে কি কৰা গৈছে যে master trainee designated in every district under the Assam cyber dome project আৰু এটা ইম্পৰ্টেন্ট স্কিম এটা আছে প্ৰজেক্ট মৈত্ৰী 2016 তে এটো ইমপ্লিমেন্ট কৰিছিলে ওকে থানাবোৰ যেটা আমি কি কৰিব মডাৰ্নাইজ কৰিব পাৰো ওকে টু প্ৰভাইড citizen friendly policing to integrate technology okay technology integration in our police thanas so এটা technology integration বুলি কলে আমি কি বুজিম যে যাতে আমাৰ যিবোৰ বেসিক টেকনলজি হয় সেইবোৰ যেটা আমি ইন্টিগ্ৰেট কৰিব ফৰ এক্সাম্পল ইন্টাৰনেট সাইবার সিকিউৰিটি লাইক দ্যাট ওকে সো ইয়াতে মই আৰু এটা বস্তু ইনক্লুড কৰা গৈছে যে পুলিচটো আমাৰ আছে ন আমি পলিটিত পঢ়িছো ইউ নো ইউনিয়ন লিষ্ট কি হয় স্টেট লিষ্ট এন্ড কনকারেন্ট লিষ্ট এইবোৰ আমি ডিসকাশন কৰিছো নহয় ওকে সো পৰীক্ষাত খুদিছে যে পুলিচিং টু কোনটো লিষ্টত আছে so this is in the state subject state list আছে এটো পৰীক্ষাত খুদিছে দে খুদিব পাৰে from Indian polity ঠিক আছে this is in the state list police to okay very important for example মই যদি কওঁ ডিফেন্স কোন আছে ইউনিয়ন লিষ্টৰ এক্সাম্পল যদি কওঁ তোমালোকে ক'ব পাৰা ইউনিয়ন লিষ্টৰ ইম্পৰ্টেন্ট আমি যদি কওঁ কি টপিক কি সাবজেক্ট আছে ডিফেন্স আছে ওকে আৰু কি আছে you know citizen okay এবোৰ কোড আছে আমাৰ ইউনিয়ন লিষ্টত আছে ডিফেন্স সিটিজেন লাইক দ্যাট পুলিচিং ইজ ইন স্টেট লিষ্ট লাইক দ্যাট okay very important চাই লব পাৰিব আপোনালোকে Assam introduced 6 indigenous languages for foundational education okay কোনকিটা ল্যাঙ্গুয়েজ হয় সেইকিটা আমাৰ কাৰণে ইম্পৰ্টেন্ট so these are the 6 languages Tiwa, Deuri, Rava, Karbi, Dimasa and Missing. These are 6 languages. Sikita ami introduce korisu. Okay? Karupori Manipuri to ki hisabe ami introduce korisu as a associate official language in Kasar, Karimganj, Hailakandi and Huzai district. Important information. Okay? Manipuri to je ami as a associate অফিশিয়াল ল্যাঙ্গুয়েজ হিসাবে আমি যে ইন্ট্রোডিউস কৰিছো ৰিকগনাইজ কৰিছো কোন কিটা ষ্টেটত কাছাৰ কৰিমগঞ্জ হাইলাকান্দি এণ্ড হুজাই ডিস্ট্ৰিক্ট okay and these 6 languages are also important then মা কামাখ্যা করিডোর প্রজেক্ট এটো রিসেন্টলি আমাৰ APSC এটা ডিপার্টমেন্টাল এক্সামত খুলিছে যে মা কামাখ্যা করিডোর যেটো হয় মা কামাখ্যা দিব্যলোক পৰিযোজনা স্কিমটো কোনটো স্কিমৰ আন্ডাৰত ইমপ্লিমেন্ট কৰা গৈছে so this is under PM Divine okay so what is PM Divine Prime Minister Development Initiative for Northeast India okay ইয়াতে সোৱা আৰু এটা ইম্পৰ্টেন্ট স্কিম এটা আছে আমাৰ হেতু হল যে Northeast
স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্কিম চ' এইটো যিটো হয় নৰ্থ ইষ্ট স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্কিম হয় এইটো অ'কে এছ এইটো এটা বহুত ইম্পৰ্টেণ্ট স্কিম হয় নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে ইয়াতো আমাৰ যিবোৰ ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ইয়াতে আমাক কি কোৱা যায় ডেভেলপ কৰা গৈ আছে ৰোড হওক ব্ৰিজেছ হওক অ'কে যিবোৰ আমাৰ ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো স্কিমৰ আণ্ডাৰটো কি কৰা গৈছে ডেভেলপ কৰি থকা হৈছে এণ্টায়াৰ নৰ্থ ইষ্টত বাট আমাৰ যিটো এইটো মা কামাখ্যা দিব্যালোক পৰিযোজনা হয় এই কৰিডৰটো PM ডিভাইনৰ আণ্ডাৰ তোমালোকৰ অপশ্যন থাকিব পাৰে PM ডিভাইন নিডছ এইটো থাকিব পাৰে বাট দিছ ইজ হোৱাট PM ডিভাইন অলৰেডি এবাৰ পৰীক্ষাত সুধি গৈছে সেইকাৰণে মই এইটো টপিকটো এটা লৈ আহিছোঁ ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট ফৰ আৱাৰ আপকামিং প্ৰিলিমছ চ' ইয়াতে আমি মা কামাখ্যা টেম্পলৰ বিষয়ে অকণমান ডিটেইলছত দিয়া আছে সেইখিনি আপোনালোকে চাই ল'ব কোনে ৰিবিল্ড কৰিছিলে আমি যেতিয়া কোচ ডাইনেষ্টি পঢ়িছিলোঁ তাতে লিখাই আছিল আমি ডিছকাশ্যন কৰিছোঁ এইখিনি অ'কে চ' সেইখিনি আৰু ইয়াতে আমি ডিছকাশ্যন নকৰোঁ ৰিবিল্ড বাই কোচ ডাইনেষ্টি নৰনাৰায়ণে এইটো ৰিবিল্ড কৰিছিলে গেটিং ফাইন দেন another important scheme Assam Urban Water Bodies Prevention and Conservation Act 2024 very important okay so এইটো আমি কিয় ইন্ট্ৰডিউস কৰিছো to strengthen flood mitigation flood management and conserve urban water bodies বোৰ যাতে আমি কনজাৰ্ভ কৰিব পাৰো আৰু যাতে আমি flood management কৰিব পাৰো in our urban areas আৰু with this এইখন যিখন গুৱাহাটী water bodies preservation and conservation act আছিল এইখন আমি ৰিপিল কৰা গৈছে this is important okay মেইনছত এই বস্তুটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যাব for your mains আৰু প্ৰিলিমছৰ কাৰণে ষ্টেটমেন্ট বেস কোৱেশ্চন বনাব পাৰে মনত ৰাখিব যে গুৱাহাটী যিখন water bodies prevention and conservation act আছিল এইখন with this ৰিপিল কৰা গৈছে okay so ইয়াতে এটা ক্ৰাইটেৰিয়া এটা আছে যে কাক আমি ইনক্লুড কৰিছো কোনবোৰ water bodies আমি ইনক্লুড কৰিছো the natural water bodies inflow outflow channels private water bodies বোৰ আছে ইয়াতে এইটো মনত ৰাখিব which is greater equal to 2 acres okay ponds tanks and religious institution very important objective to jodi khura ki hoy jay preservation of our water bodies protection regulation and maintenance of water bodies within master plan areas aiding flood mitigation jate flood mitigate ami koribo paro urban flood to jate ami ki koribo paro mitigate koribo paro jeti ami water bodies bu amar urban area jibo amar water bodies ase kebu jeti ami protect korim preserve korim tetia he ami ki koribo parim je amar urban flood jitu hoy hetu ami mitigate koribo parim very important okay কারণ সে আরবান ওয়াটার বডিজ গুলো কি হিসাবে এক করে এজ এ ওয়াটার রিজার্ভার গ্রাউন্ড ওয়াটার ডিসচার্জ হিসাবেও আমার কি করে অ্যাক্ট করে গটিকে ইট ইজ ভেরি ইম্পর্টেন্ট টু প্রটেক্ট টু প্রিজার্ভ দি আরবান ওয়াটার বডিজ সেখানে গভর্নমেন্ট অফ আসামে এই একখন পাস কৰিছে টু প্ৰটেক্ট প্ৰিজাৰ্ভ এণ্ড কনজাৰ্ভ দি আৰবান ওৱাটাৰ বডিজ ওকে আৰু ইয়াতে আমি কি কি ইনক্লুড কৰিছো নেচাৰেল ওৱাটাৰ বডিজ প্ৰাইভেট ওৱাটাৰ বডিজ আমি ইনক্লুড কৰা গৈছে ইম্পৰ্টেণ্ট ওকে সো কাৰোবাৰ যদি কিবা ডাউট থাকে আপোনালোকে কমেন্ট কৰিব পাৰিব কমেন্ট সেকশনত ওকে Then topic number 14 Assam 2024 excellence ranking for service delivery okay that our Sibsagar district first rank paise kihot paise in the achievers category of the July 2024 service delivery excellence rank by the government of Assam etu Assam government e dise Sibsagar district tar upori ami jodi sao je another important this is important Prime Minister Award for Excellence in Public Administration 2024 okay innovation state category Assam ei amar jetu shiksha sewa
সেটো অসমটো আছে তাতে প্ৰাইম মিনিষ্টাৰ এৱাৰ্ড ফৰ এক্সিলেন্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যনত এৱাৰ্ড পাইছে শিক্ষা ক্ষেত্ৰটো ভেৰি ইম্পৰ্টেন্ট মই 3 ষ্টাৰ দি থৈছো আমি এক্সপেক্ট কৰিব পাৰো কোৱেশ্চন ইয়াৰ ওপৰত ইন দি কেটেগৰী অফ AI এটেন্ডেন্স শিক্ষা ক্ষেত্ৰ অসম কোনটো কেটেগৰীত পাইছে ফৰ দি AI এটেন্ডেন্স এপ ইনোভেশন নট পাইছে এটো তারপরে হোলিস্টিক ডেভেলপমেন্ট ডিস্ট্রিক্ট হিসাবে তিনসুকিয়া ডিস্ট্রিক্টটো কি কৰা গৈছে ৰিকগনাইজ কৰা গৈছে Prime Minister Award for Excellence in Public Administration in the category of Holistic Development of District. Important হয় দেই তিনসুকিয়া কোনটো ক্যাটাগৰীত পাইছে তারপরে শিক্ষা ক্ষেত্ৰ অসমে আমাৰ কি এৱাৰ্ড পাইছে বহুত ইম্পৰ্টেন্ট ওকে সো মই এটো একেবাৰে 5 ষ্টাৰ দি থৈছো আপোনালোকে এক্সপেক্ট কৰিব পাৰে যদিও প্ৰিলিমিনেট নাহে এই কন্টেন্টবোৰ আমি গভৰ্নেন্সত সাপোজ বোলে প্ৰিলিমিনেট নাই আহা গভৰ্নেন্সত মই লিখিব পাৰিম ইথিক্স পেপাৰত মই লিখিব পাৰিম এজ এন এক্সাম্পলস ঠিক আছে এজ এন এক্সাম্পল মই কালে মেইনছটো আমাৰ ইয়াৰ পৰা আমি লিখিব পাৰিম গতিকে মাল্টি ডাইমেনশনাল আমাৰ ইউজ আছে প্ৰিলিমছত নাহিলো আমি মেইনছত ইয়াৰ পৰা কন্টেন্ট আমি লিখিব পাৰিম বুজি পাইছো ফাইনালি টু মেইনছ লিখিব লাগিব মেইনছত ভাল মাৰ্কস আমি ক্যাৰি কৰিব লাগিব তেতিয়াহে আমাৰ ফাইনাল সিলেকশন হ'ব গতিকে এই যিবোৰ আমি এক্সাম্পলস হিচাপে আমি এই পইণ্টছবোৰ আমি কাইলে এজ এ ভ্যালু এডিশন we may write in a mains examination এনেকুৱা নহয় যে প্ৰিলিমছত নাহিলে আৰু ফিয়াৰ ইউজলেস হৈ গ'ল তেনেকুৱা নহয় কিন্তু কাইলে খেতু কথা মই ভাইভাটো মই এজ এন এক্সাম্পলস মই দিব পাৰিম ঠিক আছে নেক্সট টপিক নম্বৰ 15 out of 50 India's first eco-friendly secretariat জনতা ভৱন very important আৰু এটো কি হয় ফুললি সোলাৰ পাৱাৰ্ড সিভিল সেক্ৰেটাৰিয়েট হয় আমাৰ যেটো জনতা ভৱন dispute আছে very important steps toward green governance sustainable energy transition মেইনছ লিখিব পাৰিম প্ৰিলিমিনেটো আহিব পাৰে যে কোনটো সিভিল সেক্ৰেটাৰিয়েট ফুললি সোলাৰ পাৱাৰ্ড হয় ফাৰ্স্ট দিস ইজ জনতা ভৱন dispute আমাৰ অসম সেক্ৰেটাৰিয়েট অসম সচিবালয় ওকে এটো জনতা ভৱন দেখিছেনে we feel proud of it the অসম গভৰ্ণমেণ্টে ইমান steps লৈছে আমি to promote sustainable development okay যে ইন্ডিয়াৰ ভিতৰতে আমাৰ জনতা ভৱনটো কি হৈছে যে ফাৰ্স্ট ফুললি সোলাৰ পাৱাৰ্ড সিভিল সেক্ৰেটাৰিয়েট হৈ পৰিছে very important come to next নুমলীগড় ৰিফাইনেৰী point topic number 16 এই নুমলীগড় ৰিফাইনেৰীটো আমাৰ APSC পৰীক্ষাত আহিছে তে দিস ইজ হোৱাট নুমলীগড় ৰিফাইনেৰীটো আমি কি বুলি কোৱা যায় আসাম একৰ ৰিফাইনেৰী বুলি কোৱা যায় কোৱেশ্চন পৰীক্ষাত কেনে সুধিছে যে which of the following refinery is known as Assam Accord refinery ডিগবৈ ৰিফাইনেৰী দিব গুৱাহাটী ৰিফাইনেৰী বঙাইগাঁও ৰিফাইনেৰী নুমলীগড় ৰিফাইনেৰী তেনেকে দিব সো নুমলীগড় ৰিফাইনেৰীটো গোলাঘাটত আছে আমি সবে জানো this is known as Assam Accord refinery okay established under Assam Accord 1985 কাবাৰ যদি কিবা ডাউট আছে আপোনালোকে কমেন্ট কৰিব পাৰে okay do comment in the comment section okay so refineries in Assam ডিগবৈ ৰিফাইনেৰী খটা APSC পৰীক্ষাত আহিয়া থাকে 1901 ত ফাৰ্স্ট ইন এছিয়া গুৱাহাটী ৰিফাইনেৰী বঙাইগাঁও ৰিফাইনেৰী নুমলীগড় ৰিফাইনেৰী কোনকিটা ৰিফাইনেৰী কেতিয়া এস্টাবলিশ কৰিছে তাৰ ওপৰতো কোৱেশ্চন আহিব পাৰে যেনেকে আমাৰ কি খুদি থাকে লাষ্ট 2 ইয়াৰ্ছৰ যদি মই CCE GS 1 ৰ পেপাৰখন চাও প্ৰিলিমছৰ সো আমাৰ এটা ইম্পৰ্টেন্ট টপিক আহি আছে যে এডুকেশনাল ইনষ্টিটিউট of our state কেতিয়াবা খুদি আছে লোকেশন কেতিয়াবা খুদি আছে কি year of establishment এবাৰ আমাক কি খুদিব পাৰে নুমলীগড় ৰিফাইনেৰী নিউজত আছে যে অসমত যেটো চাৰিটা ৰিফাইনেৰী আছে যে কোনটো ৰিফাইনেৰী কেতিয়া এস্টাবলিশ কৰিছিলে ওকে এটা ৰিফাইনেৰী দি দিব ইয়াতে তোমাক কি দিব year of establishment দি দিব সো ম্যাচ কৰা এতিয়া ওকে সো কোৱেশ্চন তেনেকে ফ্ৰেম কৰিব পাৰে important topic হয় হেকানে আমি ইয়াতে establishment year to দিয়া আছে getting fine so I think this is the last topic for today's class আকৌ next class ত আমি part 2 next another important 2017 আমি topics লৈ আহিম তাত আমি 50 টা topic cover কৰিব পাৰো in 3 class
Assam State School etu important 5 star মই দি দিছো Assam State School Education Board Act 2024 okay so Assam Legislative Assembly passed Assam State School Education Board Act 2024 to unify and reform school education governance okay যাতে আমাৰ কি হয় স্কুল এডুকেশনটো যাতে আমাৰ ৰিফৰ্ম আনিব পাৰো ওকে এতিয়া আমি এটো কেনেকে that Assam School Education Board to আমি কেনেকে এস্টাবলিশ কৰিছিলো by merging Sewa and Secondary Education Board of Assam and Assam Higher Secondary Education Council এই দুটা মার্জ কৰি পেলাই আমি কি বনালো this Assam State School Education Board important আৰু এই কম্পোজিশনটো এবাৰ চাই লম 21 জন মেম্বাৰ থাকিব headed by chairman and a vice chairman nominated by the government okay so iman khini asile important point regarding today's class okay so karba jodi kiba doubt thake do comment on the comment section okay thank you everyone for joining the class our next class of part 2 ami ako another important 17 to 20 topic loi ahim jate ami tinta part of tinta class ot ami a 50 important topic from Assam that ami complete koribo okay thank you for joining the class okay thank you everyone thank you